নমস্কাৰ মই হিমাগ্নি কলিতা আৰু আপোনালোক সকলোকে বঙাইগাঁও নলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি আহিছোঁ বঙাইগাঁও কলেজৰ খেলপথাৰত আৰু ইয়াত এটি অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে আৰু এই ইভেণ্টটো হৈছে ইঞ্জিন অইল চেঞ্জ এণ্ড ছাৰ্ভিচ কেম্প অৰ্গেনাইজড বাই মতুল বঙাইগাঁও ইন এছ'চিয়েশ্যন উইথ ৰয়েল এডভেঞ্চাৰ্ছ অন হুইল বড়োলেণ্ড ৰাইডাৰ্ছ ব্ৰাদাৰহুড অফ এনথুজিয়াষ্ট গল্ডেন লংগুৰ ৰাইডাৰ্ছ গাঞ্জিমা লড ছাপৰ্টেড বাই MotoGP Services, Cafe October, KTM, IFCO Tokyo, Motor Revealers, Fake Enterprise, Falcon Jungle Resort, Manas National Park, Bike Point Borpara, Champak Automobiles Bongaigaon. GLR Motorcycle Club एनफोर्सर और मैं एखेतक खुदिब विचारिছোঁ एखेतर अभिज्ञता केनेकुवा आपको कैसा लगा यहाँ पे आके हम लोग को भूटान में ये प्रोग्राम के बारे में सुना था सो यहाँ पे चलो हम लोग देखते हैं हम लोग को पहले गेलफू से यहाँ तक आने के लिए लगभग 32 किलोमीटर्स होता था तो हम लोग बोंगाईगांव में पास में हम लोग सर्विसिंग वगैरह करता था हम लोग को वहाँ पे इतना सर्विसिंग अच्छा वाला नहीं होता था तो ये सुना चलो देखते हैं क्या बोलते हैं बाकी आके हम लोग देखा तो सर्विसिंग बहुत अच्छा हो रहा है फ्री सर्विसिंग दे रहा है मोटुल कंपनी हम लोग को फ्री सर्विसिंग दे रहा है इसके लिए धन्यवाद थैंक यू सो मच बोंगाईगांव नाउ ना हाँ आप लोग ने हम लोग को ऐसे अपॉर्चुनिटी दिया हम लोग यहाँ पे अभी फेमस हो जाएगा आप लोग के वजह से सो थैंक यू सो मच बोंगाईगांव नाउ फॉर दिस इंटरव्यू हेलो एवरीवन वेलकम टू मोटुल सर्विस कैम्प आज मोटुले यात धुनियाके एटा सर्विस कैम्प पातिছে फॉर द बाइक एन्थुसियास्ट और आई रियली थैंक मोटुल फॉर इनवाइटिंग मी एंड टू मेक मी अ पार्टनर ऑफ दिस इवेंट एंड स्पेशली बङाइगाঁও नाउ फॉर कवरिंग द इवेंट इमान धुनियाके इहते कैप्चार करिছে धुनिया फुटेज लैছে सो दैट আপোনালোকে চাব পাৰে ভালকৈ যে কেনেকুৱা ইভেণ্ট হৈছে ইয়াতে আমি ইয়াতে ফুড পাৰ্টনাৰ হৈছোঁ এণ্ড নিউলি এটা আউটলেট খোলা হৈছে ব্ৰেক পইণ্ট এইম একাডেমীৰ ওচৰত কাম এণ্ড এক্সপিৰিয়েঞ্চ আৱাৰ ফুড থেংক ইউ আমাৰ লগত আছে এই ইভেণ্টৰ অৰ্গেনাইজাৰ আৰু আমি এই ইভেণ্টৰ বিষয়ে তেওঁলোকৰ পৰা জানো আহক হয় আজি মতুল বঙাইগাঁও তৰফৰ পৰা আমি ক্ৰুজাৰ বাইক ছাৰ্ভিচ কেম্প অৰ্গেনাইজ কৰিছিলোঁ এইটো আমাৰ হৈছিলে বঙাইগাঁও কলেজ ফিল্ডত তো আমি ইতিমধ্যে আমাৰ শেষৰ পৰ্যায়ত আহি পাইছোঁ তো আমি যিমানখিনি আমাৰ ৰাইডাৰ্ছ আহিছিলে ভাল ৰেছপন্সে পাইছোঁ হয় আজিৰ ইভেণ্টটো যিহেতু ছাকচেছ হৈছে ধুনীয়াকৈ গতিকে আপোনালোকৰ নেক্সট এই বঙাইগাঁৱৰ মতুল বঙাইগাঁৱৰ পৰা নেক্সট আপোনালোকৰ প্লেনিং কি হ'ব পাৰে আচলতে এইটো বহুত শ্বৰ্ট নটিছত আমি ইভেণ্টটো অৰ্গেনাইজ কৰিছোঁ মানে এসপ্তাহৰ ভিতৰতে গোটেইখিনি কৰিবলগীয়া হ'ল তো ইমান এটা হেৰি আমি 50খন বাইক হৈছে যদিও আমি ভিতৰৰ পৰা ছেটিছফাই নহয় আমি বেছি এক্সপেক্ট কৰিছিলোঁ আৰু মই সকলোকে মানে ধন্যবাদ দিব খুজিছোঁ বঙাইগাঁওবাসী ৰাইজক বা আমাৰ যিজনে ছাপোৰ্ট কৰিছে আমাক মানে অতি কম সময়ৰ ভিতৰতে অৰ্গেনাইজ কৰাৰ কাৰণে এতিয়া নেক্সট যিহেতু অলৰেডি আমি 50 পাই গ'লোঁ মষ্ট প্ৰবেবলি অহা বছৰ আকৌ মই কৰিম এতিয়া আমাৰ লগত মোটামুটি আপোনালোকে দেখা পাইছে 6-7টামান ব্ৰেণ্ড জড়িত হৈ পৰিছে অহা বছৰলৈকে আমি আকৌ নতুন ব্ৰেণ্ড অনবোৰ্ড কৰিম তাৰপিছত আমি অটোমোবাইল লাইনত যিটো আজিলৈকে কোনো বঙাইগাঁৱত কৰা নাছিলে বা লোৱাৰ আছামত কৰা নাছিলে এটা মিনি এক্সপো টাইপ আপোনালোকে দেখা পাইছে এনভাইৰনমেণ্ট আমি ক্ৰিয়েট কৰিব ট্ৰাই কৰিছোঁ আমাৰ ফালৰ পৰা অহা বছৰলৈকে আকৌ বেলেগ ব্ৰেণ্ড আমি ল'ম ইয়াতে লৈ পেলাই এখন গোটেই ফিল্ডখন কভাৰ কৰিব চেষ্টা কৰিম আকৌ আৰু আজি ধৰক শ্বৰ্ট নটিছত এদিনৰ কাৰণে কৰিছিলোঁ আমি অহা বছৰলৈকে যদি আমি পাতোঁ তেতিয়াহ'লে খুব বেছি এদিন বা দুদিনলৈকে আমি এক্সটেণ্ড কৰিম প্লাছ ছাৰ্ভিচৰ লগতে আৰু কিবা কিবি নতুন এক্টিভিটি আমি ইয়াতে অৰ্গেনাইজ কৰিম তো আশা কৰোঁ আকৌ অহা বছৰলৈকে ভালকৈ অৰ্গেনাইজ কৰিব পাৰিম তো আপোনালোকৰ ছাপোৰ্টৰ মোৰ দৰকাৰ হ'ব বহুত সেইটোৱে থেংক ইউ আমাৰ লগত আছে বঙাইগাঁও কলেজৰ GS আৰু লগতে ষ্টুডেণ্ট ইউনিয়নৰ মেম্বাৰ্ছসমূহ আৰু মই এওঁলোকক সুধিব বিচাৰিছোঁ যে এওঁলোকৰ অনুভৱ কেনেকুৱা আপোনাৰ খুব ভাল লাগিছে এনেকুৱা নতুন কিছুমান কালচাৰ আছে যোনটো হয়তো আমাৰ বঙাইগাঁৱৰ লোকসকলে আগতে হয়তো এই চহৰখনত দেখা নাই তো এনেকুৱা যাতে নতুন ইভেণ্ট আৰু নতুন কালচাৰ যাতে আমাৰ সমাজলৈ আহি থাকে কাৰণ যিহেতু এই সমাজতে আমি থাকিব লাগিব তো এই সমাজখন আমি কেনেকৈ গঢ়িয়াই তুলিব পাৰোঁ সেইটোৱেই আমাৰ লক্ষ্য উদ্দেশ্য আৰু লগতে খুব ভাল লাগিছে যিহেতু বঙাইগাঁৱৰ বিভিন্ন ৰাইডাৰ্ছ এছ'চিয়েশ্যন গ্ৰুপকেইটাই আজি ইয়াতে মতুলৰ লগত স্পন্সৰ হৈ পিনে যিহেতু NERM যোনটো হৈ আছে নৰ্থ ইষ্টাৰ্ণ ৰাইডাৰ্ছ মিট যোনটো আপোনাৰ নাগালেণ্ডত হৈ আছে তো তাতে যিসকল ৰাইডাৰ্ছ গৈ আছে
তেখেতসকলক ইয়াৰে পৰা ফেলিচিটেট কৰি পিনে ভালকৈ যাতে তেখেতে ছেফটি ৰাইডিংটো যাতে প্ৰমোট কৰিব পাৰে। তো ইয়াতে আপোনালোকে দেখা পাইছে কি বিভিন্ন ৰোড ছেফটিৰ চাইন্স ইয়াতে দি আছে। তো এইটো খুব এটা সুন্দৰ পদক্ষেপ আৰু বিশেষ ক'বলগীয়া একো নাই। খুব ভাল লাগিছে কাৰণ যিহেতু আমাৰ কলেজতে এইটো বস্তু হৈ আছে আৰু আমাৰ বঙাইগাঁও কলেজ ষ্টুডেণ্ট ইউনিয়ন ছ'চাইটিৰ পৰা ফুল ছাপোৰ্ট আছিলে আৰু ভৱিষ্যতো যাতে এনেকুৱা আৰু প্ৰগ্ৰাম যাতে হৈ থাকে, ইভেণ্ট যাতে হৈ থাকে তাৰেই কামনা কৰিছোঁ। ধন্যবাদ। থেংক ইউ। আমাৰ লগত আছে মা কামাখ্যা অটোমোবাইলছৰ অ'নাৰ আৰু আমি তেখেতৰ পৰা জানিব বিচাৰিম তেওঁৰ অভিজ্ঞতা কেনেকুৱা। তো आपको मतलब कैसा लगा यहाँ पे और आपका बोलिए थोड़ा सा इसके बारे में। मोटुल बहुत अच्छा स्टेप लिया। ये बहुत नया थीम लगा मोटुल का जो इवेंट इसने ऑर्गेनाइज़ किया है। ये बंगाई में शायद पहली बार हो रहा है ऐसा कोई कंपनी के तरफ से इवेंट हो और इसमें बहुत ही अच्छा कॉन्सेप्ट और थीम लेके आया है। इससे 100% कंपनी को प्रमोशन और ग्रोथ मिलेगा सेल्स में और एडवर्टाइजमेंट में। हेलो बङाइगाঁও, আজি আমি এই মটুল ইভেণ্টত আহিছোঁ। এইটো অৰ্গেনাইজ কৰিছে বঙাইগাঁও কলেজ ফিল্ডত আৰু ইয়াত বহুত মানুহ ইয়াত জড়িত হৈ আছে, ভালেকেইটা ক্লাব জড়িত হৈ আছে, লোকেল ক্লাবছ, নিয়াৰ বাই ডিষ্ট্ৰিক্টৰ ক্লাবছকেইটাও জড়িত হৈ আছে আৰু বিশেষকৈ এইটো আমাৰ কাৰণে ভাল অপৰচুনিটি বিকজ আমি ৰাইডিং ক্লাবছকেইটাই আমি ডিচেম্বৰত আমাৰ এটা ইভেণ্ট আছে, আমি নাগালেণ্ড গৈ আছোঁ। তাৰে আগতে ডেফিনেটলি আমাক ছাৰ্ভিচিঙৰ দৰকাৰ আছিল আৰু লাকিলি মটুলে এইখিনি টাইমতে ইমান ধুনীয়াকৈ এৰেঞ্জ কৰিছে প্ৰগ্ৰামটো। তো আমাৰ কাৰণে বিশেষকৈ বেছি বেনিফিচিয়েল হৈ গ'ল। আপোনালোকে ব'ৰ হৈ আছে উইকেণ্ডত ফুৰিব যাব খুজিছে, আপোনালোকৰ ওচৰত এটা বহুত ভাল লোকেশ্যন আছে উইচ ইজ মানাস নেশ্যনেল পাৰ্ক। তাত মোৰ নিজা ৰিজৰ্ট এখনো আছে, ফেলকন জংগল ৰিজৰ্ট। আপোনালোকে গুগল কৰিব পাৰে, তাত আহিব পাৰে, এনজয় কৰিব পাৰে, চাফাৰী কৰিব পাৰে। ডেফিনেটলি উই আৰ গোয়িং টু গিভ ভেৰি গুড ডিছকাউণ্টছ টু এভৰিৱান। আপোনালোকে গৈ পাইছে যে এইটো আমাৰ মটুলৰ ছাৰ্ভিচ কেম্প হয়। ইয়াতে 4টা ক্লাবে এছ'চিয়েশ্যন হৈ আছে। গোটেইখিনি ক্লাবৰ মেম্বাৰ অলৰেডি ইয়াতে আহিছে ছাৰ্ভিচিং কৰিবৰ কাৰণে। তো মটৰ এব্লাছ হৈছে এটা ডিজিটেল মাৰ্কেটিং প্লেটফৰ্মত হেলমেট চেল কৰে। এইটো আপুনি অফলাইন ষ্ট'ৰ নাই ইয়াৰ। তো ইয়াৰ আপোনাৰ গোটেইখিনি আপুনি অনলাইন পাব। তো ইয়াৰ এডভান্টেজ এইটো হ'ল আপুনি যিটো অফলাইন ষ্ট'ৰত প্ৰাইচটো অলপ বেছি থাকে, ইয়াতে প্ৰাইচটো অলপ কম পাব। এইটোৱে, ধন্যবাদ। হেল্ল' এভৰিৱান, আই এম দি অ'নাৰ অফ শেখ এণ্টাৰপ্ৰাইজ। ইয়াতে আমাক পাৰ্টনাৰ হিচাপে মাতা হৈছে আৰু ইয়াতে আপোনালোকৰ যোনবিলাক ৰাইডাৰ গ্ৰুপ আহিছে সিহঁতক ভালকৈ ছাৰ্ভিচিং কৰি দিয়া হৈছে। যিহেতু মোৰ শেখ এণ্টাৰপ্ৰাইজতে ভালকৈ ছাৰ্ভিচিং কৰি দিয়া হয়, আপোনালোকে এবাৰ আহি কিনে নিজৰ ছাৰ্ভিচ এক্সপিৰিয়েঞ্চটো ল'ব পাৰে আৰু আপোনালোকৰ ছাৰ্ভিচ এক্সপিৰিয়েঞ্চৰ ভিত্তিত আমি আৰু নিজকে গঢ়ি তুলিম আৰু ভালকৈ। ধন্যবাদ চবকে, বঙাইগাঁও ৰাইজবাসীকো ধন্যবাদ, ইয়াতে আমাক বহুত সহযোগ দিছে। নমস্কাৰ ৰাইজ, মই সুজিত মণ্ডল, বঙাইগাঁও মটুলক ধন্যবাদ জনাইছোঁ যোনে মোক ইয়াতে মানে ইনভাইট কৰিছে আৰু মোৰ যদি ফটোগ্ৰাফী কিবা ইনফৰ্মেশ্যন লাগে মোক যোগাযোগ কৰিব।